খাব লগো একেনে পালা কোৱা আৰু এতিয়া আমাৰ মাংসটো ৰেডি হৈয়ে গ'ল এতিয়া তাইক মই এক পিচ খাবই দিওঁ তাই ভিতৰলৈ গ'ল নিলাক্ষী হেল্ল' ফ্ৰেণ্ডছ গুড মৰ্ণিং এতিয়া সময় হৈছে 7:30 আৰু মই সদায় আৰম্ভ কৰাৰ দৰে আজিও সেই চাহ কাপৰ সৈতে দিনটো আৰম্ভ কৰিব লৈছোঁ আৰু লগতে ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ আপোনালোক সকলোকে আমাৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু মোৰ আজি চাহৰ লগত আছে ব্ৰেড আৰু কণী অমলেট তেখেত বৰ্তমান শুইয়ে আছে আৰু মই সুধিলোঁ চাহ খাবানে বুলি তেওঁ চাহ নাখাও কৈছে ডাইৰেক্ট ভাত খাবৰ কাৰণে উঠিম বুলি কৈছে মানে ভাত পানী খাই বৈ তেওঁ ক'ৰবাত যাব আছে তেতিয়া একেবাৰে ভাতে খাই যাম কৈছে আৰু আজি মঙ্গলবাৰ হয় মোৰতো এনে মঙ্গলবাৰে পাৰ্লাৰ বন্ধ থাকে কিন্তু আজি ভাবিছোঁ পাৰ্লাৰলৈ যাম ভাবিছোঁ 12টামান বজাত কাৰণ এতিয়া যিহেতু বিয়াৰ ছিজন চলি আছে আৰু কাষ্টমাৰ দুই এটা হৈ আছে এইকেইদিনা সেইকাৰণে ভাবিছোঁ পাৰ্লাৰ বন্ধ নাৰাখোঁ মৰ্ণিং টাইমটো ইমান কাষ্টমাৰ নহয় ইভিনিং বেছি হয় গতিকে 12টামান বজাত পাৰ্লাৰলৈ যাম বুলি ভাবিছোঁ আৰু এতিয়া মই চাহকাপ খাই লৈ ভাত বনাম কাৰণ এখেতৰো ডিউটি আছে সোনকালে যাব লাগিব গতিকে এতিয়া মই চাহকাপ খাই জলদি ভাত বনাম আৰু এই মানুহজন দেখিছেনে অথনি মই ইমান ধুনীয়াকৈ সুধিলোঁ চাহ খাবানে বুলি উঠি অহাৰ এলাহত ক'লে নাই মই চাহ নাখাওঁ ভাত বনোৱা মই ভাত খাই যাম ক'লে আৰু এতিয়া মই ভাত বনাবলৈ বুলি চব্জি কাটিছোঁ এতিয়া কৈছে বোলে মই চাহ কটা চাহ দিয়া দেখিছেনে আৰু আজি আমাৰ ভাতৰ লগত আছে ৰঙালাও আলু চয়াবিন বহুত ভাল পাওঁ এনেকৈ খাবলৈ আপোনালোকে কোনে কোনে ভাল পায় জনাব 12টা বাজি গ'ল এতিয়া পাৰ্লাৰলৈ যাব ওলাই আছোঁ আৰু এখেতে আমাৰ ভাত বাঢ়ি আছে আৰু ইফালে কি বনাই আছে ডিম বনাই আছে ডিম মানে কণী এতিয়া সময় হৈছে 7:10 আৰু মই আজি পাৰ্লাৰ আহিবৰ পৰা কাষ্টমাৰ আছিলে আজি মঙ্গলবাৰ বুলি মই নহা হ'লে লোকচানে হ'ল হয় আৰু এতিয়া এই ক্লায়েণ্ট এগৰাকী আছিলে ওলাই গৈছে ক্লায়েণ্ট মানে তেওঁ মোৰ একদম পাৰ্লাৰ খোলাৰে পৰা অহা হয় পূৰা পাৰ্মানেণ্ট কাষ্টমাৰ হয় আৰু মোৰ একদম পূৰা ভাল বাও হৈ গৈছে তেওঁ আহি আৰু এইফালে পূৰা ৰুম চুলি তুলি পৰি লেতেৰা হৈ আছে দেখিছে বাৰু টাৱেলখন আছে বিচনাটো বস্তু দম খাই আছে এতিয়া চাফ চিকুণ কৰি লওঁ আৰু আজি মোৰ চুলি ধুব লাগিছিলে কিন্তু পাৰ্লাৰলৈ পটককৈ গুচি আহিব লগা হোৱাৰ কাৰণে মোৰ চুলিও ধোৱা নহ'ল এনেকৈ আছে আৰু একদম চুলিখিনি আঠা আঠা লাগি আছে এতিয়া মোৰতো কিবা বিষ হৈ গৈছেগৈ মানে মোৰ এদিনৰ মূৰে মূৰে চুলি ধুওঁ কিন্তু সেইদিনা যদি মই ধুব নাপাওঁ ন একদম পূৰা মূৰ চুৰ বিষ হৈ থাকে আজি একদম অশান্তি লাগি আছে এতিয়া বাজনীৰ লগতে কাম বন কৰি আজৰি হৈ দুইজনী বহিলোঁ চাহ খালোঁ চাহ তাহ খাই মেলি এতিয়া তেওঁ ওলাই গৈছে আৰু ময়ো সেইবোৰ দেখিছে ন চাফ চিকুণ কৰি লওঁ এতিয়া সময় হৈছে 8:15 আৰু মই পাৰ্লাৰ বন্ধ কৰিব লৈছোঁ আৰু এজন আহিলৈ কিবা এটা কাৰণত আজি মোৰ চাৰ্টিফিকেটকেইখন বিচাৰিলে পাৰ্লাৰৰ আৰু মই উলিয়াই দিলোঁ দি লৈ এতিয়া পূৰা মোক গালি দি আছে কাৰণ মই আজিলৈকে লেমিনেশ্যন কৰা নাই এইকেইখন ইয়াতে থৈ দিছোঁ এতিয়া কৈছে চাৰ্টিফিকেটকেইখন লেমিনেশ্যন কৰাব পৰা নাই বোলে এতিয়া যাওঁ ব'লা বুলি কৈছে এতিয়া মানে মোক লৈ যায় আজি লেমিনেশ্যন কৰাবৰ কাৰণে হৰা যোৱা নেকি আৰু এতিয়া আমি লেমিনেশ্যন কৰাবৰ কাৰণে আহিছোঁ 6 মাইলত থকা কলপানাত আৰু সময়ো হ'ল যে বন্ধ কৰিব লৈছিলে তেখেতৰ বোলে আজি গাহৰি খাব মন গৈছে এতিয়া আমি আকৌ 6 মাইলৰ পৰা ঘূৰি আহিছোঁ বেলতলাত এতিয়া আমি গাহৰি লৈছোঁ আৰু তাৰ পাছতে ডাইৰেক্ট যাম ৰুম আহি পোৱা অলপ সময় হ'ল আৰু এতিয়া সময় হৈছে 9:50 10টাই বাজিব হ'ল আৰু এইফালে মোৰ পূৰা কিটচেন অৱস্থা নোহোৱা হৈ আছে ৰাতিপুৱা থৈ যোৱাবোৰ বাচন ধোওঁ আৰু এয়া হৈছে মাংস গাহৰি এতিয়া এইফালে অলপমান পানী পাতি দিওঁ পানীখিনি উতলাই লওঁ কাৰণ আমি আজি মাংসটো বইল নকৰোঁ উতলা পানী দি ধুই ল'ম ধুনীয়াকৈ আৰু পানীটো এফালে পাতি মই এফালে বাচনখিনি ধুই লওঁ আৰু আমি আজি মাংসটো কিহৰ লগত বনাম জানেনে ৰ'ব দেখুৱাই আছোঁ আজি আমি মাংস বনাম সেয়া কেঁচা জালুক এখেতে ক'ৰবালৈ গৈছিলে যাওঁতে বোলে কেঁচা জালুক পালে ইয়াৰ পৰা কেঁচা জালুক আৰু তলত একেবাৰে তলত এইখিনি হালধি আছে হালধি আৰু কেঁচা জালুক লৈ আহিছে এতিয়া আমি কেঁচা জালুক দি আজি গাহৰি মাংস খাম বইল কৰি মাংস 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 গাহৰি মাংস তোমাৰ লগত খাম আজি আমি কেঁচা জালুকীয়া আৰু এয়া আমাৰ বাইদেৱে বাচন ধুই পূৰা চফা কৰি আছে এইবিলাক এতিয়া মই পানীখিনি উতলি গ'ল মাংসখিনিত উতলা পানীখিনি মজাকৈ ঢালি দিওঁ ধুনীয়াকৈ ধুই ল'ব লাগিব গৰম পানী দি অলপ টাইম সময় এনেকৈ ৰাখি দিম এতিয়া গৰম পানী দি কোৱা এতিয়া কি বনাবা মাংসখিনি মজাকৈ ধুই ল'লোঁ গৰম একদম উতলা পানী দি এতিয়া আমি আৰু বিখ্যাত আমাৰ কালাৰফুল কেৰাহীখন লৈ ইয়াত ধুনীয়াকৈ বহাই লৈ অলপ পানী দিব লাগিব পানী প্ৰথমতে মাৰি দিছা অঁ বইল বনাম গেছটো এটা সম্পূৰ্ণ মোৰ নিজৰ ষ্টাইল
বইলে বনাব বাৰু গেছটো নজ্বলাকে বহুত দিনৰ মূৰত বনাম এইটো ষ্টাইলত দেই বহুত দিনৰ মূৰত খাম এতিয়া ধুনীয়া গেছটো জ্বলাই লওঁ নিজৰ বুলি বছ এতিয়া পানীটো অলপ উতল আহিব দিয়ক সেইকণ টাইমত মই আদা নহৰু কিবা কিবি অলপ ঠিক কৰি লওঁ মাংসখিনি বনাবৰ কাৰণে আমাক লাগিব জালুক যে আনিছিলোঁ তুমি দেখাইছিলা না জালুক কেঁচা জালুক যে আনিছিলোঁ এনেকৈ তিনিটা থোক লৈ লৈছোঁ এনেকৈ মজা লাগিছে দেখি না তিনিটা থোক আৰু 5-10 ফুটামান নহৰু ল'ম অলপমান আদা জালুকখিনি জ্বলা আছে নাই বুলি ভাবি পিনে খাই দিলোঁ মাত্ৰ 3টা থোক দিম কৈছে যে নুপুৰিব নেকি বুলি ভাবি পিনে খাই দিলোঁ 2টা হান চান একদম গৰম হৈ গৈছে বহুত জ্বলা আছে দেই জালুকখিনি বহুত ধুনীয়া হয় জালুকখিনি মানে বহুত ভাল হয় জালুকখিনি বহুত জ্বলা আছে কিবা গান এটা গাই আছো অথনি গোৱাচোন তুমি গোৱা গাই দিয়া গোৱা আকৌ কি চুবি তিনিটি কেঁচা জালুক ঠোকেৰে মাজনী গাহৰি মই বনালো খাবলৈ কেনে পালা কোৱা মাংস বনাব পৰা খাবলৈ কেনেকুৱা হ'ল সুধিলে গানৰ হ'ল খালেহে উত্তৰ দিম কেনেকুৱা হয় এয়া আমাৰ এতিয়া পানী দেখিছে পুৰা বক বককৈ উতলি আছে এতিয়া দিম মাংস সেয়া আমাৰ গাহৰি কিবা এটা মনে মনে আছে যেন চাইলেণ্ট মোডো তুমি কৈ আছা ৰেচিপিটো একদমেই চিম্পল হয় আপোনালোকে চাই থাকক কেনেকৈ বনাওঁ পানীখিনি উতলিহে দেখিলে এই ক'লেই এতিয়া মাংসখিনি দি দিলোঁ আৰু আমি এতিয়া ইয়াতে কালাৰৰ কাৰণে কাশ্মীৰী মিৰ্চ পাউডাৰ 1 চামুচ দি দিম সৰু চামুচেৰে আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে নিদিব পাৰে কালাৰৰ কাৰণে দিওঁ কল 1 চামুচ দি দিলোঁ মিক্স কৰি দিব এতিয়া দিম হালধি এইটো জোখ অনুসৰি দিব নিজে আৰু সোৱাদ অনুসৰি নিমখ আৰু এয়া নহৰু আদাখিনি দেখিছে 9 ফুটা নহৰু লৈছিলোঁ আৰু 1 ইঞ্চমান আদা ইয়াৰে আধা আমি এতিয়াই দি দিম আৰু এতিয়া আমি পুৰা হাই ফ্লেমত এইখিনি 15 মিনিটমান উতলিব দিম মজাকৈ আৰু 10-15 মিনিটৰ পাছত এই আমাৰ মাংস পানী বহুত শুকাই গ'ল 10 মিনিট নহয় 15 মিনিট বেছি হ'ল য়েছ আৰু এতিয়া আমি ইয়াতে অথনি থৈ দিছিলোঁ অলপমান আদা নহৰু সেইখিনি দি ধুনীয়াকৈ আকৌ একদম ল' ফ্লেমত এতিয়া সিজাই থাকিম পানীটো শুকাই যোৱালৈকে এনেকৈ মিক্স কৰি ঢাকনটো লগাই দিলে হৈ গ'ল আৰু ফ্লেভাৰটো সোমাই যাব এতিয়া মজা লাগিব আৰু এয়া এতিয়া আমাৰ মাংসৰ পৰা পূৰা তেল ওলাই গ'ল পানী সম্পূৰ্ণৰূপে শুকাই গৈছে এতিয়া আমি ইয়াতে দিম কেঁচা জালুক পানীটো শুকাই গৈ চাইডে চাইডে তেল এৰি আহিছে ন আৰু এতিয়া আমি ইয়াতে দিম জালুকৰ গুড়াটো কেঁচা জালুক যে তো মিক্সিত গুড়ি কৰি লৈছোঁ অলপ পানী মিক্স কৰি গুড়ি কৰিছোঁ ধুনীয়াকৈ এতিয়া ইয়াতে ঢালি দিম চাওকচোন বইল মাংস বুলি কোনে ক'ব বাৰু ইমান ধুনীয়া লাগিছে একদম পূৰা তেল ওলাই আছে আৰু এতিয়া আমি এইখিনি ধুনীয়াকৈ এনেকৈ মিক্স কৰি এইখিনি শুকাই যোৱালৈকে অলপমান লৰাই পিনি ধুনীয়াকৈ ঢাকি দিম একদম ল' ফ্লেমত সিজাব দেই একেবাৰে ল' ফ্লেমত বইল যদি বহুত ধুনীয়া গোন্ধ এটা আহিছে ন বহুত ধুনীয়া গোন্ধাই আছে আৰু এটা বস্তু দি দিওঁ ইয়াতে এতিয়া কি দিয়া ধনিয়া ইয়াত এটা বস্তু সৰহকৈ লাগিব ধনিয়া দেখিছে নাই কিমানখিনি ধনিয়া লৈছোঁ বহুত ধনিয়া লৈছোঁ এইখিনি গোটেইখিনি এনেই হাতে ছিঙি দীঘলকৈ দি দিছোঁ মান ধনিয়া দিলে আৰু টেষ্টি হ'ব ন মান ধনিয়া দিলে আৰু ভাল লাগে এইটো ভাল লাগিব ধনিয়াখিনি সৰহকৈ দিলোঁ দেখিছেনে এইটো মানে বেলেগ এটা মজা লাগে এনেকৈ খাই এতিয়া ধুনীয়াকৈ মজাকৈ ঢাকি পিনি থৈ দিম তাৰপিছত আমি খাই দিম নাকটো লগাই দিয়া গৈছে লগাই দিয়া বৰ ধুনীয়া গোন্ধাইছে নাকটো লগাই দিব লাগিছে তুমি আৰু ধুনীয়া আমাৰ পানীটো যে পানী মানে কি জালুকত দিয়া যিখিনি পানী আছিলে আৰু সেইখিনি শুকাই পিনি মজাকৈ তেলবোৰ ওলাই গৈছে আমাৰ মাংস ৰেডি এতিয়া খাই দিব লাগে আৰু কি ধুনীয়া লাগিছে দেখিছেনে চাওকচোন তেল নিদিয়া গাহৰি বুলি কোনে ক'ব পাচোন অকণমান তেল দিয়া নাই গাহৰি তেলেই গাহৰি বনাই দিলোঁ মাংস পিচ দেখাই দিছোঁ মজা বনাইছোঁ আৰু এতিয়া আমাৰ মাংসটো ৰেডি হৈয়ে গ'ল এতিয়া তাইক মই এক পিচ খাবই দিওঁ তাইৰ ভিতৰলৈ গ'ল কি এফালে টেষ্ট কৰি পিনি জনোৱা কেনেকুৱা হৈছে
মোৰ এপ্ৰনখন এনে থাকা নে অঁ তাই এপ্ৰনখন লগাই আছিলে দিয়ে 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 তে বাইতে দিছা নি অঁ খোৱা কেনেকুৱা আছে কোৱা মিছাৰি খোৱা আজি দিছা কেনে কেনে কোৱা ইমান সময় উঠাব পাৰে নেকি শুনিবলৈ টেষ্টি বনিছে বইল গাহৰি কোনো নহয় চাহ খাইছোঁ কেঁচা গাহৰি দি এনেকৈ বইল কৰিব লাগে কোনো নহয় খাবলৈ বহুত টেষ্টি হ'ল মানে টেষ্টি হৈছে আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ যদিহে আপোনালোকে আমাৰ আজিৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ছাবস্ক্ৰাইবটো এতিয়াই কৰি লওক ভাল ভাল ভিডিঅ' পাই থাকিবলৈ লাষ্টত পাহৰি যায় ভিডিঅ' নটিফিকেশ্যন আগতীয়াকৈ পাই থাকে আৰু পুৰা গাহৰি খাই জুচ আহি আছে এতিয়া ভাত খাওঁ ৰৈ থাকিব পৰা নাই বৰা তামাম বনাইছে কিন্তু তামাম সঁচা কথা কওঁ একদম ধুনীয়া কুক মেন এজন পাইছোঁ বাই বাই গুড নাইট বাই বাই